অসমে ৰান্ধনি ঘৰলৈ আপোনাক স্বাগতম আজি এটা খুব ধুনীয়া ৰেচিপি লৈ আহিছোঁ আৰু হেতু হয়তো আপুনি ভাবিছে মই মাংস বনাইছোঁ বুলি ভাবিছে নহয়নে কিন্তু এয়া চাওক আপুনি বাৰু কি বুলি ভাবিছে একদম মাংস যেন লগা নাইনে কিন্তু এয়া মাংস নহয় এয়া চয়াবিনৰ এটা খুব ধুনীয়া ৰেচিপি আজি আপোনালোকলৈ লৈ আহিছোঁ বিৰাট ভাল খাবলৈ মানে মোৰ ছোৱালীয়ে খোৱা বোৱাত একদম বেয়া তাই এইটো পালে তাই ভাতকেইটা দুটামান বেছিকৈ খায় গতিকে আহকচোন আজি এই ৰেচিপিটো কেনেকৈনো বনাই চাওঁ আহক আৰু খাবলৈ বিৰাট ভাল ৰুটিৰ লগতো খাবলৈ ভাল পাব আপুনি ভাতৰ লগতো ভাল পাব আৰু ছাপ'জ আপোনাৰ ঘৰত একো নাথাকোঁতে আলহী আহিছে গতিকে আপোনাৰ হাতত যদি চয়াবিন আৰু পিঁয়াজ আছে তেনেহ'লে আপোনাৰ ৰেচিপি আপোনাৰ আলহীয়ে নিশ্চয় খাই ভাল পাব গতিকে আহক ষ্টেপ বাই ষ্টেপ চাওঁ আজি বনাব লৈছোঁ এটা চয়াবিনৰ খুব ধুনীয়া ৰেচিপি মই চয়াবিন পানীত তিয়াই ধুই ল'লোঁ আৰু এইফালে মই পিঁয়াজ লৈছোঁ আৰু দিছোঁ তেজপাত এখিলা আৰু শুকান জলকীয়া ডালচেনি ইলাচি আপুনি যি ইচ্ছা আছে দি দিব এতিয়া পিঁয়াজখিনি ভালদৰে ভাজি লওঁ আৰু এইটো বিশেষকৈ শ্ল' কুক হয় বহুত ধুনীয়া হয় ৰেচিপিটো বহুত ধুনীয়া ৰেচিপি গতিকে খাই খুব ভাল লাগে আৰু বিশেষকৈ মোৰ নোখোৱা ছোৱালীও এই চয়াবিনৰ ৰেচিপিটো তাই খুব ভাল পায় নিমখ দিব আপোনাৰ জোখমতে তাৰপিছত এইখিনি ভালদৰে ভাজি ল'ব বিৰাট ধুনীয়া হয় এই ৰেচিপিটো মানে চয়াবিনৰ এই ৰেচিপিটো মই সদায় মই ৰাইচ কুকাৰত নহ'লেবা ইলেক্ট্ৰিক প্ৰেচাৰ কুকাৰ এই ইলেক্ট্ৰিক প্ৰেচাৰ কৰা হয় এইটোত মই বনাওঁ কিন্তু ইয়াত আপুনি চব ধৰণৰ আপুনি ৰেচিপি বনাব পাৰে ভাতৰ পৰা আৰম্ভ কৰি কেকলৈকে আটাইখিনি ধুনীয়াকৈ বনাব পাৰে খুব ধুনীয়া হয় গতিকে এতিয়া ইয়াত পিঁয়াজখিনি অকণমান ভজা হৈ যোৱাৰ পিছত দিম হালধি আৰু জিৰা আপোনাৰ যি যি মছলা দিবলৈ মন যায় দি দিব মাত্ৰ এইটো যদি আপোনাৰ এনেকুৱা ধৰণৰ তেনেকুৱা কোনো সা সৰঞ্জাম নাই বা এই ধৰণৰ ৰাইচ কুকাৰ নাই তেতিয়াহ'লে আপুনি ইয়াৰ সলনি প্ৰেচাৰ কুকাৰত বনাব পাৰে কেইটামান গোটা জিৰা দি দিওঁ আৰু যদি আপোনাৰ ওচৰত জিৰা পাউডাৰ আছে সেয়া দিলেও হ'ব তাৰপাছত হালধি দিম মই এইফালে বইল দালি আৰু বন্ধাকবি এইফালে আমাৰ পিঁয়াজখিনি খুব ধুনীয়াকৈ ভজা হৈ গ'ল এইফালে মই এটা বিলাহী দি তাতে অকণমান ধনিয়া পাউডাৰ দি দিলোঁ আপুনি ইচ্ছা কৰিলে জিৰাও দিব জিৰা মানে গোটা দিলেও হ'ব নহ'লে গুড়ি দিলেও হ'ব আৰু তাতে মই দিব লৈছোঁ এগ মছলা আৰু এগ মছলাৰ সলনি আপুনি চিকেন পাউডাৰ আৰু মাটন পাউডাৰ যি যি আছে দি দিব পাৰে জৰুৰী নহয় যে এগ মছলাই দিব লাগিব এইফালে মই পিঁয়াজখিনি ভালদৰে ভাজি ল'লোঁ তাতে তেজপাত এখিলা দি দিলোঁ আৰু এতিয়া এটা বিলাহীও দি দিলোঁ আৰু তাতে আপুনি ইচ্ছা কৰিলে জলকীয়া পাউডাৰ যিকোনো চিকেন মছলা নহ'লে মাটন মছলা দি দিব পাৰে আৰু খুব ধুনীয়াকৈ পিঁয়াজখিনি ভাজি ল'ব ভাজি লৈ তাৰপিছত এই চয়াবিনখিনি তিয়াই লোৱা চয়াবিনখিনি দিব আৰু নিমখ হালধি আপুনি নিজৰ জোখমতে দিব একেবাৰে সহজ আৰু খুব ভাল লগা ৰেচিপি হয় এইটো আৰু একচুৱেলি মানে কি জানে মোৰ নোখোৱা একেবাৰে খোৱাত আমনি কৰা ছোৱালীও তাই এইটো খুব ধুনীয়াকৈ খায় গতিকে এইটো বহুত ধুনীয়া ৰেচিপি গতিকে আপুনি এদিন বনাই খাই চাবচোন বিৰাট ভাল পাব আৰু আৰু এটা কথা কৈ দিওঁ জলকীয়া গুড়ি আপুনি এতিয়া দিব পাৰিব বা এইটো সময়তেও দি দিব পাৰিব কিন্তু মই এতিয়া নাই দিয়া কাৰণ মোৰ ছোৱালীয়ে একেবাৰে জ্বলা খাব নাই গতিকে তাইলৈ কাঢ়ি লোৱাৰ পিছতহে মই জ্বলা দিম এতিয়া অকণমান এই চয়াবিনখিনি ভাজি লোৱাৰ পিছত অকণমান পানী দি তাৰপিছত আমি মই ঢাকোনখন লগাই সিজিবলৈ দিম আৰু আমাৰ এই ধুনীয়া ৰেচিপিটো ৰেডি হ'ব ইমানেই খাই ভাল লগা ৰেচিপি নহয় আপুনি এবাৰ খাই চাব খাই পালে আপুনি বাৰে বাৰে খাব আচলতে কি জানে নাই এই ৰেচিপিটো শ্ল' কুক কৰি বনাবলগীয়া হয় সেইকাৰণে খুব ধুনীয়া হয় মানে মই ইয়াত অকণমান পানী দিম নহ'লে লাগি যাব পাৰে পানী দি এয়া অকণমান পানী দিছোঁ পানী দি ঢাকোন লগাই দিম আৰু এটা কথা ইয়াত আপুনি পিঁয়াজ যিমান দিব সিমান খাই ভাল লাগে যেনেধৰণে আমি মাংসত পিঁয়াজ বেছি দিলে খাই ভাল পাওঁ যে সেই ধৰণৰ এইটো ৰেচিপি মানে বিৰাট খাই ভাল লগা এতিয়া এইফালে হ'বই মোৰ ঢাকোনখন লগাই দিওঁ আৰু এইফালে ঢাকোন লগাই দিলোঁ ঢাকোন লক কৰি দিলোঁ এতিয়া মই শ্ল' কুক কৰি দিম আৰু আমাৰ এই ধুনীয়া তৰকাৰীখন ৰেডি হ'ব এইফালে আমাৰ আজি চয়াবিন ৰেডি হ'ল
জলকিয়া পাউডার দিম বহুত ধুনিয়া হয় এই সয়াবিনৰ তৰকাৰীখন খাব কাৰণে আৰু আপুনি ৰুটি লগতো খাব পাৰে ভাতৰ লগতো খাব পাৰে মানে বিৰাট ধুনিয়া গুন্ধ বিৰাট ধুনিয়া মানে এটা ৰেচিপি আমি ঘৰতে একো নাথাকিলেও যদি আপোনাৰ হাতত পিঁয়াজ আছে সয়াবিন আৰু পিঁয়াজ আছে তেনেহ'লে আপুনি একো নাথাকিলেও আলহীক এই ধৰণে আপুনি সুধিব পাৰে আলহীয়ে খাই বিৰাট ভাল পায় মানে গতিকে এই ধরনের বনায় খাই চাব আর খাই কেনে পালে জানাবো সব দেখি মাংস দিয়ে লগা নাই নে এইফালে মই ছোৱালীৰ কাৰণে অকণমান কাঁহী ললো এয়া চাওক দেখিছে এয়া ছোৱালীৰ কাৰণে কাঁহী লো এইখিনি হল এতিয়া বনাই থকা সয়াবিন আর ইয়াত বেঙেনা ফ্রাই আর অকণমান বন্ধাকবি ভাজি আৰু মই বনাইছোঁ এইফালে কেৰেলা বনাই আছোঁ কেৰেলা আলু ভাজি আৰু এইফালে মই অকণমান জলকীয়া পাউডাৰ দি আজি মোৰ এই সয়াবিনৰ তৰকাৰীখন ৰেডি হ'ল আমাৰ দুজনৰ কাৰণে আমি জলকীয়া পাউডাৰ দিছোঁ অকণমান খাবলৈ গতিকে এতিয়া থালিখন বনাওঁ আহক এইফালে আজি আমাৰ থালি ৰেডি হ'ল এইফালে আমাৰ সয়াবিন শ্ল' কুক সয়াবিন আৰু এইফালে বন্ধাকবি ভাজি বেঙেনা ফ্ৰাই আৰু এইফালে কেৰেলা আলু ভাজি শুকান জলকীয়াৰে আৰু এইফালে বইল দালি আৰু আজি আমাৰ থালি ইমানেই একেবাৰে চিম্পল একেবাৰে সাধাৰণ আৰু সয়াবিনৰ এই তৰকাৰীখন আপুনি ভাতৰ লগত নাইবা ৰুটিৰ লগত খাই চাব পাৰে খুব ভাল লাগে গতিকে খাই চাওক এদিন বনাই কেনেকুৱা পালে জনাব আৰু যদি আজি থালিখন ভাল দেখিলে ভাল পাইছে নিশ্চয় লাইক শ্বেয়াৰ কমেণ্টছ কৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে আকৌ এখন ধুনীয়া থালিৰে সৈতে আপোনাৰ লগত লগ পাম আজিলৈ আহিছোঁ নমস্কাৰ।